গম পোৱা মতে তেওঁলোকে তো ইয়াত মানুহ নহয়, এইটো ভাৰতৰ মানুহ নহয়, বেলেগ দেশৰ পৰা আহিছে আমি জনা মতে। অকল ইয়াৰ লাহৰিয়ান বুলি নহয়, আগত ইয়াৰ আগতে আমি দুই বছৰ আগতে আমি লাংকাইজানৰ 1664 হাউচহোল্ড আমি ইয়াতে এভেকশ্যন কৰিলোঁ লাংকাইজান এৰিয়া, যিটো আমাৰ কাৰ্বি আংলঙৰ মাটি। তেওঁলোকে গোটেইখিনি আহি আমাৰ কাৰ্বি আংলঙৰ মাটি দখল কৰা হৈছে, তাৰ কাৰণে আমি টোটেল টোটেল হাউচহোল্ড আছে তাতে 1664, আৰু তিনিদিন লাগিছে তেতিয়া। কিন্তু আজি এদিনতে বহুত ইম্প্ৰুভমেণ্ট হৈছে, বিশেষকৈ আমাৰ ষ্টাফ কাৰ্বি নৰ্থ অনমাছ কাউঞ্চিল, আমাৰ বিশেষকৈ মুকুল কাঠৰ নেতৃত্বত তেওঁ আমাৰ কাউঞ্চিল টীমটো, গোটেই টীমটো ভালকৈ মেইনটেনেঞ্চ হোৱাৰ কাৰণে আজি যিটো নেকি চিষ্টেমটো, সেই ইভেকশ্যন চিষ্টেমটো ভালকৈ কৰাৰ কাৰণে আজি ইমান চাহ। বাকী 10% যিটো আছে সেই গোটেইখিনিও আমি এইটো মাহতে গোটেইখিনি ইভেকশ্যন কৰাব। টোটেল আমাৰ মাটি আছে 2010 বিঘাছ আছে আমাৰ মাটি, চৰি 210 বিঘাছ আছে। মাতাটো হ'ল দৃশ্য হ'ল লাহৰিজান, যিবিলাকৰ ইলিগেল ইনক্ৰচাৰ হৈ আছে ইমান দিনৰ পৰা, বহুত বছৰ ধৰি তেওঁলোকে আমাৰ চৰকাৰী মাটি কাৰ্বি আংলং নৰ্থ অনমাছ কাউঞ্চিলৰ মাটি তেওঁলোকৰ ইলিগেল অকুপাই কৰি আছে। তাৰ কাৰণে আমি কাৰ্বি আংলং নৰ্থ অনমাছ কাউঞ্চিল লগতে ল এণ্ড অৰ্ডাৰৰ লগত আলোচনা কৰি আমি সিদ্ধান্ত কৰিলোঁ এইটো ইভেকশ্যন কৰিব লাগে। সেইমতে আমি যিবিলাকৰ ইলিগেল বাংলাদেশী মুছলিমে ইয়াত মাইগ্ৰেণ্ট যিবিলাক আছে তেওঁলোকে ইয়াত উপায় কৰি আছে, আৰু যিবিলাকৰ ফেক ডকুমেণ্ট দেখুৱাইছে যে মাটি পতা আছে বুলি কৈছে, সেই গোটেইখিনি মাটি ডকুমেণ্টছটো তেওঁলোকে কাৰ্বি আংলং নৰ্থ অনমাছ কাউঞ্চিলৰ পৰা তেওঁলোকে লোৱা নাই। আমি ৰেভিনিউ ডিপাৰ্টমেণ্ট আৰু কাৰ্বি আংলং নৰ্থ অনমাছ কাউঞ্চিল এই গোটেইখিনি আমি ৰেকৰ্ডবিলাক চালোঁ, সেই গোটেইখিনি ৰেকৰ্ড তেওঁলোকৰ এজনো মানে মাটি পতা নাই, কাৰণ যিটো নেকি এইটোতো চৰকাৰী মাটি কাৰ্বি আংলং নৰ্থ অনমাছ কাউঞ্চিলৰ ৰিজাৰ্ভ লেণ্ড এটা আছে, আৰু কাৰ্বি আংলং নৰ্থ অনমাছ কাউঞ্চিলৰ লেণ্ড যিটো সেইমতে আমি কোনো এইটো নটিচো দিব নালাগে ইভেকশ্যন কৰাটো নটিচ, কাৰণ আমাৰ মাটিহে তেওঁলোকক আমি ইয়াৰ পৰা যাব দিছোঁ। তথাপিও আমি যিটো নেকি ৰুলছৰ মতে আমি কাৰ্বি আংলং নৰ্থ অনমাছ কাউঞ্চিলৰ পৰা নটিচ দিয়া হৈছে, তেওঁলোকৰ প্ৰায়টো গুচি গৈছে, প্ৰায় 41 হাউচেছটো তেওঁলোকে নিজে নিজে গুচি গ'ল। কিন্তু যিবিলাকত যোৱা নাই নটিচ দিয়াৰ পিছতো আমি কাৰ্বি আংলং নৰ্থ অনমাছ কাউঞ্চিল ল এণ্ড অৰ্ডাৰ লগত একেলগে মিলি আমি আজি প্ৰায় 214 হাউচহোল্ডটো আমি আজি ইভেকশ্যন কৰিলোঁ। টোটেল পপুলেশ্যন আছে তাত 4650 আছে পপুলেশ্যন, আৰু বাকী যিবিলাক ৰৈ গৈছে সেই গোটেইখিনিও আমি অতি সোনকালে আমি ইভেকশ্যন কৰিলোঁ।